উৎকল, এইমাত্ৰ মই গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ পৰা আহিছোঁ। তাতে মোৰ বন্ধু তথা বিপ্লৱী সতীৰ্থ অখিল গগৈ ডাঙৰীয়াক লগ কৰিলোঁ। তেখেতক লগ কৰাৰ উদ্দেশ্যেই মোৰ কেইবাজনো বন্ধুৰ সৈতে তাত গৈ উপস্থিত হৈছিলোঁ আৰু তাতে তেওঁলোকৰ যি আলাপ আলোচনা হৈছিল, আহিবৰ পৰ তেখেতে দুটামান কথা ক'লে। তাৰ আগতে অৱশ্যে আপোনালোকক জনাব বিচাৰোঁ যে তেখেতৰ অখিল গগৈ ডাঙৰীয়াৰ যি স্বাস্থ্য, এই স্বাস্থ্যৰ আগতকৈ কিছু অৱনতি দেখিলোঁ আৰু তেখেতে খুব মৰ্মাহত এইকাৰণে যে আচলতে অসমত যি সময়ত আন্দোলনে তীব্ৰ ৰূপ ধাৰণ কৰিব লাগিছিলে, যেনেধৰণে গণ আন্দোলন হৈছিল যোৱা 10, 11, 12 ডিচেম্বৰত, এই আন্দোলন কিন্তু গণ আন্দোলনৰ যেন এতিয়া ৰূপ লোৱা নাই, গতিকে ইয়াৰ তীব্ৰতা যেন হ্ৰাস পাইছে। সেইকাৰণে তেখেতে দুটামান কথা মোক মোৰ ফেচবুক লাইভযোগে বা সংবাদ মাধ্যমযোগে প্ৰকাশ কৰিবলৈ অনুৰোধ কৰিছিলে। সেইকাৰণে মই দুটামান কথা বন্ধুসকলক জনাইছোঁ যে তেখেতে নাম্বাৰ ওৱান কৈছিলে যে প্ৰতীকী আন্দোলনৰ সময় এতিয়া শেষ, এতিয়া চৰকাৰক বাধ্য কৰিব পৰা শক্তিশালী উত্তাল আৰু গণ আন্দোলন হ'ব লাগে। আৰু তেখেতৰ মতে 10, 11, নাম্বাৰ 2, 10, 11 আৰু 12 ডিচেম্বৰ হোৱা আন্দোলনেই প্ৰকৃত গণ আন্দোলনৰ উদাহৰণ, কিন্তু এই আন্দোলন শিক্ষাত কেতিয়াও হিংসাত্মক হ'ব নালাগে। 3 নম্বৰত কৈছে আন্দোলন ঐক্যবদ্ধ হ'ব লাগে আৰু আপোচীল হ'ব লাগে। 4 নম্বৰত তেওঁ কৈছে এটা খুব ডাঙৰ কথা কৈছে বন্ধুসকল, তেখেতে কৈছে যে প্ৰথমতে কা বাতিল, অৰ্থাৎ নাগৰিকত্ব সংশোধনী আইন 2019 প্ৰথম বাতিল কৰক, তাৰপিছতহে নিৰ্বাচন। গতিকে বন্ধুসকল, তেখেতে কৈছে যে বৰ্তমান সময়ত আচলতে আন্দোলনটো যেন অকণমান বেলেগ পথে বিপথে পৰিচালিত হ'ব বিচাৰিছে, গতিকে তেখেতে এই ক্ষেত্ৰত যথেষ্ট চিন্তিত। আৰু তেখেত তাতে আমি গৈ যেতিয়া গৈছিলোঁ, তেখেতৰ পৰিবাৰ তাৰপিছতে হাজিৰ হৈছিলে, তাৰপিছতে আমি অসমৰ আগশাৰীৰ সাংবাদিক আমাৰ মনজিত মহন্ত ডাঙৰীক লগ পালোঁ, আমাৰ মিৰ্জাৰ আমাৰ মইনা গোস্বামী ডাঙৰীয়াক লগ পালোঁ, বিশিষ্ট লেখক, তাৰপিছতে আমাৰ বিশিষ্ট লেখক নিবন্ধকাৰ মোৰ ভাতৃসুলভ দিব্যজ্যোতি শৰ্মা ডাঙৰীয়াক লগ পালোঁ, মীৰাবৰ ঠাকুৰ বাইদেউক লগ পালোঁ। গতিকে আমি বিভিন্নজনে আচলতে তেখেতৰ লগত আমি সহানুভূতি সহকাৰে ইয়ালৈ আহিছোঁ, তেখেতক আমি সংগ দিছোঁ। আৰু এই কথাটোও ভাল লাগিছে যে তেখেতে কিন্তু অখিল গগৈ ডাঙৰীয়াক লগ পোৱাৰ পিছতো তেখেতে কোনো ব্যক্তিগত কথা আমাৰ ঘৰত কিন্তু অৱতাৰণা কৰা নাছিলে। এই আন্দোলনৰ উদ্দেশ্য আচলতে সফল হ'বনে নহয়, এই আন্দোলন কিমান তীব্ৰতৰ হ'ব, এই আন্দোলনে চৰকাৰ খোল দিশত পেলাব পাৰিবনে নোৱাৰে, প্ৰকৃততে এই আইনখন বাতিল কৰিব পৰাকৈ আন্দোলন অসমত হৈছে নে নাই হোৱা, ভৱিষ্যত কাৰ্যপন্থা কি হ'ব, এই সম্পৰ্কে কিন্তু তেখেতে বাৰে বাৰে আমাক কৈছিলে যে আন্দোলন যাতে স্তিমিত নহয়, এই আন্দোলন যাতে তীব্ৰতৰ হয়, এই আন্দোলন যাতে ধাৰাবাহিক হয়, এই আন্দোলন যাতে ঐক্যবদ্ধ হয়, এই আন্দোলন যাতে গণ আন্দোলন হয়। গতিকে এই কথাবিলাক তেখেতে কৈছে। গতিকে শ্ৰদ্ধেয় বন্ধুসকলক আমি কৈছোঁ যে অখিল গগৈ ডাঙৰী আচলতে তেখেতে মুকলি আকাশৰ তলত থাকিব পৰা নাই, তেখেতে আবদ্ধ হৈ আছে, তৎসত্ত্বেও কিন্তু এই ভোগালী এই সময়টোত কিন্তু তেখেতে আজি তাতে বিহু উদযাপন কৰিবলৈ তেখেতৰ লগত যিসকল আছে, যে তেখেতৰ ৰুমটো 15 জন মানে আছে, ডিটেইনিজ আছে, তেখেতৰ সকলে বিহু পাতিবলৈ লৈছে, গতিকে আমাক অনুৰোধ কৰিছে। তেখেতৰ টকা পইচাৰো যথেষ্ট নাটনি হৈছে আচলতে এই সময়ত এনেকুৱা ধৰণৰ, গতিকে তেখেতৰ যথেষ্ট অসুবিধা স্বত্বেও কিন্তু তেখেতৰ যি আন্দোলনৰ যিটো স্পৃহা, আন্দোলনৰ যিটো আন্তৰিকতা, বিপ্লৱৰ যিটো মানে মাদকতা তেখেতৰ এতিয়াও আছে, থাকিব। গতিকে বন্ধুসকলক, তেখেতে এই ক'ব লগা তেখেতে ক'ব লগা এই কথাখিনি আচলতে আপোনালোকক অৱগত কৰিলোঁ। ধন্যবাদ।